নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোকৰ ভালেই। গতিকে ভোটাৰ ভেৰিফিকেশ্যনৰ লাষ্ট ডেটটো ইনক্ৰিজ কৰা হ'ল, সেইটো কথা আপোনালোকে গম পাইছে। কিন্তু আপোনালোকে যেতিয়া এইদিন ভোটাৰ হেল্পলাইন নামৰ এপছটোত ভেৰিফিকেশ্যন কৰিবলৈ ট্ৰাই কৰিছিলে, আপোনালোকে হয়তো কালি ৰাতিপুৱা দেখিবলৈ পাইছিলে যে টাইম লেফ্ট হয়, টাইম হৈ গৈছে, আপোনালোকে আৰু ভেৰিফিকেশ্যনটো কৰিব পৰা নাছিলে। কিন্তু আজি সেই এটা আপডেট হয়। কিন্তু আজি যেতিয়া আপোনালোকে ভোটাৰ হেল্পলাইন নামৰ এপছটোত ক্লিক কৰি চাই আপোনালোকে যেতিয়া দেখিবলৈ পাব যে ইয়াত শ্ব' কৰিছে যে 33 দিন 2 ঘণ্টা সময় বাকী আছে, হয় ইয়াত দেখিবলৈ পাইছে যে 33 ডেইজ আজিৰ পৰা 33 ডেইজ বাকী আছে। গতিকে আপোনালোকৰ হয়তো বৰ্তমান মিনিমাম এমাহ হ'লেও সময় আছে, হয় 30 ডেইজ সময় আছে। গতিকে আপোনালোকে NBFC ৱেবছাইটত বা এই যোনটো এপছ হয় সেই এপছত আপোনালোকে ভেৰিফিকেশ্যনটো যিসকলে কৰা নাই আপোনালোকে পুনৰ কৰক। গতিকে এতিয়া কোনো চিন্তাৰ প্ৰয়োজন নাই, যিহেতু আপোনালোকৰ ডেট বঢ়াই দিয়া হ'ল, গতিকে আপোনালোকে ধুনীয়াকৈ কামবোৰ কৰি লওক। আৰু এই যদি আপোনালোকৰ এপছটো যদি এইদৰে শ্ব' কৰা নাই তেন্তে কি কৰিব লাগিব, আপোনালোকে এপছটো দিয়ক আপডেট হয়। যদি আপোনালোকৰ এপছটোত ভেৰিফিকেশ্যনটো লোৱা নাই তেন্তে আপোনালোকে এপছটো গুগল প্লে' ষ্ট'ৰত গৈ আপুনি আপডেট দি দিয়ক। আৰু যেতিয়া আপডেট দিব আপুনি দেখিবলৈ পাব যে 30 বা 32 দিন সময় আমাৰ বৰ্তমান বাকী আছে। গতিকে আপোনালোকে প্লে' ষ্ট'ৰত গৈ যোনটো ভোটাৰ হেল্পলাইন হয় সেইটো আপডেট দি দিয়ক। গতিকে মোৰ অলৰেডি মই আপডেট দিলোঁ, কিন্তু যেতিয়ালৈকে আপোনালোকে আপডেট নিদিয়ে আপোনালোকে কেতিয়াও আপোনালোকে নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব নোৱাৰিব। গতিকে আপোনালোকে এপছটো আপডেট দিয়ক, তাৰপৰা আপোনালোকে ধুনীয়াকৈ কামবোৰ কৰক। গতিকে থেংক ইউ, অল দ্য বেষ্ট।